Namaskar, Sagotam, Yahuse, final report studio at my Pranchal, Itabiton Kobor. Waiter Mengaf Sahorat, Pankroknik and Chiponte Okni Doctor Henry Tuhol Unopon Sasan Srobikor. Nihoto Hokolar Pitot, Exolison Eve Haroti Asil, Arui Haroti Hokolar Pitot, Ekarazon Asil Kerelar. At a soy moholia of Talikar, Pankor or Cylinder or Prajuku Tropat Husil. Holot Jue, Nimihote Aguritore of Talikatu. Ognikator Homot, Nidromogno, Bostatasil Stromic Kokol. অট্টালিকাটোত বাস কৰিছিল 160 জন বিদেশী শ্রমিকে হস্পিটেলত মৃত্যুৰে যুঁজিছে 50ৰো অধিক শ্রমিকে কুৱেটৰ ভাৰতীয় দূতাবাসে মুকলি কৰিছে হেল্পলাইন নম্বৰ ইতিমধ্যে কুৱেটলৈ ৰাওনা হৈছে বিদেশ পৰিক্ৰমা ৰাজ্যিক মন্ত্ৰী কেভি সিং এই ঘটনাত খুব প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিদেশ মন্ত্ৰী এছ জয়শংকৰে উল্লেখযোগ্য যে বছৰি কৰ্মৰ সন্ধানত কুৱেটলৈ যায় বহু ভাৰতীয় কুৱেটৰ পথ হস্পিটেল নিৰ্মাণকে ধৰি বিভিন্ন প্ৰতিষ্ঠানত নিয়োজিত হৈ আছে বহু ভাৰতীয় শ্রমিক অতি হুকাবহ এটা অগ্নিকাণ্ডৰ ঘটনা ছয় মহলীয়া এটা অট্টালিকাত জুই লাগিল এই ভয়ংকৰ অগ্নিকাণ্ডত 49 জন শ্রমিকৰ মৃত্যু হল নিহতসকলৰ 41 জনেই ভাৰতীয় আৰু তাৰে 11 জন ভাৰতৰ কেৰেলাৰ প্ৰাঞ্জল ইতিমধ্যে আপুনি বিশ্লেষণ কৰিলে বা পৰিসংখ্যাসমূহ আগ্ৰহালে প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তত ভাৰতবৰ্ষৰ শ্ৰমিকসকলে বিদেশলৈ গৈ এনেধৰণৰ দুৰৱস্থাৰ কিয় সন্মুখীন হ'বলগীয়া হয় যিখিনি বুনিয়াদী সা সুবিধা মানুহ হিচাপে পাব লাগে সেই সা সুবিধাসমূহ ভাৰতবৰ্ষৰ শ্ৰমিকক বিদেশত যেতিয়া তেওঁলোক নিয়োজিত হয় কিয় প্ৰদান কৰা নহয় ইতিমধ্যে পৰিসংখ্যাসমূহ আগবঢ়াইছে আল মানগাফ নামৰ এটা যি বিল্ডিং সেই বিল্ডিংটোতে এই ঘটনা সংঘটিত হ'ল চিলিণ্ডাৰৰ কাৰণে জুই জ্বলিল আৰু ভাৰতবৰ্ষৰ সেই বিল্ডিংটোত যি খবৰ আহিছে 195 জন শ্ৰমিক ভাৰতবৰ্ষৰ শ্ৰমিক সেই বিল্ডিংটোত বাস কৰিছিল আৰু শুই থকা অৱস্থাত জুই সূত্ৰপাত হোৱাৰ কাৰণে যি ধোঁৱাৰ সৃষ্টি হ'ল সেই ধোঁৱাৰ ফলত শ্বাস প্ৰশ্বাসত উশাহ নিশাহত বাধাৰ সৃষ্টি হ'ল আৰু সেই বাধাৰ সৃষ্টি হোৱাৰ কাৰণে এছফাইকচনত সেইসকল শ্ৰমিকৰ মৃত্যু হ'ল আৰু যিটো প্ৰতিষ্ঠানে তেওঁলোকক লৈ গৈছিল ভাৰতবৰ্ষৰ পৰা সেই প্ৰতিষ্ঠানটোৰ নাম হৈছে এন বি টি চি গ্ৰুপ আৰু মূলতঃ কেৰেলা তামিলনাডু আৰু উত্তৰ ভাৰতৰ বিভিন্ন ৰাজ্যৰ শ্ৰমিকসকল সেইখন দেশত নিয়োজিত হৈ আছিলে সেই পৰিসংখ্যাসমূহ আমাৰ হাতত ইতিমধ্যে আহিছে আৰু আপুনি কৈছে বিদেশ পৰিক্ৰমা ৰাজ্যিক মন্ত্ৰী কে ভি সিং ইতিমধ্যে কুৱেটলৈ ৰাওনা হৈছে আৰু কুৱেটৰ যি ভাৰতীয় দূতাবাসৰ যিগৰাকী এম্বেচাডৰ আদৰ্শ চাউকা তেওঁ ইতিমধ্যেই এটা হেল্পলাইন নম্বৰ মুকলি কৰিছে যিটো হৈছে 00965655052 গতিকে অসমৰ কোনোবা শ্ৰমিক যদি কুৱেটত নিয়োজিত হৈ আছে আৰু অসমত পৰিয়ালৰ লোকে যদি তেওঁৰ সৈতে সংযোগ স্থাপন কৰিব পৰা নাই এই নম্বৰটোত তেওঁলোকে সংযোগ স্থাপন কৰিব পাৰিব টিভিৰ পৰ্দাত শীঘ্ৰে এই নম্বৰটো আপোনালোকে দেখিব পাব ভাৰতীয় দূতাবাসে এই নম্বৰটো জাৰি কৰিছে এই নম্বৰটোৰ যোগেদি যদিহে ভাৰত অসমৰ কোনোবা তাত সংস্থাপিত হৈ আছে শ্ৰমিকৰ কাম কৰি আছে অসমৰ পৰিয়ালৰ লোকে সংযোগ স্থাপন কৰাৰ চেষ্টা কৰিব পাৰে কিন্তু মূল প্ৰশ্নটো আজি দুটা বাতৰিয়ে শিৰোনাম দখল কৰিছে কুৱেটৰ সেই 40 জন বা 41 জন ভাৰতীয়ৰ মৃত্যু আৰু আনটো হৈছে ৰাছিয়াৰ সেনাবাহিনীৰ নিয়োজিত দুগৰাকী ভাৰতীয়ৰ মৃত্যু বিদেশলৈ এনেধৰণে মধ্যপ্ৰাচ্যৰ এই দেশসমূহলৈ শ্ৰমিকৰ কাম কৰিবলৈ ভাৰতীয়সকল কিয় যায় আৰু ভাৰতীয়সকল সেইসমূহ দেশত এনেধৰণৰ দুৰৱস্থাৰ মানে মানে পাৰ্থ স্বাভাৱিকতে এইটো বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন ভাৰতীয় যিসকল শ্ৰমিক বিদেশত গৈ কাম কৰি আছে তেওঁলোকৰ দুৰৱস্থাৰ কথা আমি সময়ে সময়ে সম্প্ৰচাৰ কৰি থাকোঁ কিন্তু এই নিৰ্দিষ্ট বিল্ডিংটোত ভাৰতীয় যি 41 জন শ্ৰমিকৰ মৃত্যুৰ খবৰ আহিছে তেওঁলোকে পৰ্যাপ্ত যিখিনি সা সুবিধা থাকিব লাগে থকা মেলাৰ ক্ষেত্ৰত সেইখিনি তাত পোৱা নাছিল নেকি বা পাৰিশ্ৰমিকৰ ক্ষেত্ৰতেই হওক বা আন আন ক্ষেত্ৰতেই হওক তেওঁলোক বিভিন্ন অসুবিধাৰ মাজত আছিল নেকি সেইখিনি কিবা তথ্য আহিছে নেকি বাৰু চাওক যিগৰাকী ইণ্টেৰিয়ৰ মিনিষ্টাৰ অৰ্থাৎ গৃহমন্ত্ৰী সেইখন দেশৰ কুৱেটৰ আল চাবাহ তেওঁৰ নাম তেওঁ ইতিমধ্যেই স্পষ্টকৈ কৈছে সেই বিল্ডিংটোত সেই শ্ৰমিকসকলক ৰখা হৈছিলে এন বি টি চি সেই আৰু সৰু বিল্ডিং সেই বিল্ডিংটোত 195 জন ভাৰতীয় শ্ৰমিকক ভাৰতীয় আৰু কেইজনমান আন দেশৰ শ্ৰমিকক ৰখা হৈছিলে আৰু সেই বিল্ডিংটোত যিখিনি নৰ্মছ পালন কৰিব লাগে যিসমূহ নিয়ম মানি চলিব লাগে এটা বিল্ডিঙত ফায়াৰ এক্সটিংগুইচাৰ থাকিব লাগে বা ফায়াৰ এক্সিট থাকিব লাগে সেইবোৰ নাছিল আৰু সৰু এটা তেনেধৰণৰ বিল্ডিঙত ঘৰত শ্ৰমিকসকলক ৰখা হৈছিলে কম এটা জেগাত অধিক সংখ্যক শ্ৰমিকক সেইধৰণে ৰখা হৈছিলে আৰু বিভিন্ন সময় সেইধৰণৰ বাতৰি আহি থাকে ডুবাইলৈ শ্ৰমিকৰ কাম কৰিবলৈ যায় অসমৰ লোক হুজাই বা আন আন স্থানৰ লোক ডুবাইলৈ শ্ৰমিকৰ কাম কৰিবলৈ যায় কিছুদিনৰ আগতে দোহাত বিশ্বকাপ ফুটবল অনুষ্ঠিত হৈছিল বিশ্বকাপ ফুটবলৰ ষ্টেডিয়ামসমূহ নিৰ্মাণ কৰিবলৈ বিহাৰ পশ্চিমবংগ উত্তৰ প্ৰদেশ অসমৰ শ্ৰমিকসকল গৈছিলে আৰু তেওঁলোকৰ অৱস্থা পাৰ্থ এইখিনিতে মই মাজতে হস্তক্ষেপ কৰিছোঁ তেওঁলোকৰ অৱস্থা আমি জানো ডুবাইত যিসকল শ্ৰমিকে কাম কৰে তেওঁলোকে আনকি ছ'চিয়েল মিডিয়াত বিভিন্ন পোষ্ট দিয়ে তাত ভিডিঅ' সহকাৰে তেওঁলোকে তথ্যখিনি দিয়ে যে এটা ৰুমত 6-7 জন একেলগে থাকিবলগীয়া অৱস্থা সৰু ৰুম তাতে 2-3খন বিচনা যেনেধৰণে ৰেলৰ ডবাবোৰত থাকে তেনেধৰণে 2-3খন বিচনা সংযোগ কৰি
পাৰি এটা ৰুমতে 6-7 জন বা তাতকৈ বেছি লোক থাকে বৰ দুৰ্ভাগ্যজনক এটা কথা স্বাভাৱিকতে বৰ দুৰ্ভাগ্যজনক সেই শ্ৰমিকজন মন কৰিব কুৱেটৰ যদি স্থানীয় লোকসকল লোক এজন শ্ৰমিকৰ কামত নিয়োজিত হৈ আছে তেওঁক কুৱেট চৰকাৰে যিসমূহ সা সুবিধা দিয়ে অনুৰূপ ধৰণৰ সা সুবিধা ভাৰতৰ শ্ৰমিকজনক নিদিয়ে এতিয়া আমি ইণ্ডিয়ান ডায়াস্পৰা আজিৰ তাৰিখত বিশ্বৰ সৰ্বত্ৰ ভাৰতীয়সকল বিৰাজমান বিশ্বৰ সৰ্বত্ৰ ভাৰতীয়সকল বিৰাজমান গুগলৰ নেতৃত্ব ভাৰতীয় বহন কৰে বা হোৱাইট হাউচৰ নেতৃত্ব ভাৰতীয় বহন কৰে গতিকে আমি গৌৰৱ অনুভৱ কৰোঁ তেনে অৱস্থাত বা তেনে পৰিপ্ৰেক্ষিতত আমি কিন্তু এই শ্ৰমিকসকলৰ এই দুৰৱস্থা এৰাই চলিব নোৱাৰোঁ বা এদিনেই চকুলো টুকিলে নহ'ব আমি যিহেতু ভাৰতবৰ্ষই যিহেতু নতুনকৈ বিশ্বৰ বুকুত শক্তিশালী ৰূপে নিজকে আত্মপ্ৰকাশ কৰাইছোঁ বা উপস্থাপন কৰিছোঁ এই বিষয়বোৰ কিন্তু সংবেদনশীল জটিল আৰু এই বিষয়বোৰৰ সমাধান কিন্তু ধন্যবাদ এইখিনি তথ্যৰ বাবে পাৰ্থ আপোনাক এবাৰ করিমগঞ্জত 66 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে এখন বলেৰো বাহনত জব্দ হৈছে 2,20,000 ইয়াবা টেবলেট বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল এই টেবলেটখিনি করিমগঞ্জৰ লামাজুৱাৰ এলেকাত জব্দ হৈছে বৃহৎ পৰিমাণৰ টেবলেটখিনি এই ঘটনা সন্দৰ্ভত 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত খাইৰুল হুছেইন মামুন মিয়া আৰু নবীৰ হুছেইন মহানগৰীৰ বেটকোচিত ভোজন পৰিমাণৰ গাঁজা জব্দ জব্দ এখন এল্ট' বাহন নগদ ধন আৰু মোবাইল ঘটনা সন্দৰ্ভত 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ হাজোৰ পৰা হাতীগাঁৱলৈ সৰবৰাহ কৰিছিল এই গাঁজাখিনি ধৃত 3 ৰমজান আলী জিন্তু দাস আৰু ব্ৰজেন ডেকা মহানগৰীৰ বেটকোচিত এই গাঁজাবোৰ জব্দ কৰা হৈছে এখন এল্ট' বাহনৰ পৰা এতিয়া দুভাগত বিভক্ত হৈ পৰিছে মণিপুৰৰ জিৰিবাম কাইতিয়া তাৰেৰে বন্ধ ৰখা হৈছে গাঁৱৰ প্ৰৱেশ পথ গাঁওবাসীৰ সুৰক্ষাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰৱেশ পথত ৰখা হৈছে কেইবাখনো বাংকাৰ উৎখাত কৰা হয় সন্দেহজনক বাংকাৰ বৰ্তমানেও অঞ্চলটোত বিৰাজ কৰি আছে চেপা উত্তেজনাই জিৰিবামৰ প্ৰায় 1,200 জন লোকে আশ্ৰয় লৈছে কাছাৰ জিলাত এজন কৃষকৰ শিৰচ্ছেদ আৰু তাৰ পাছত জিৰিবামৰ কেইবাটাও ঘৰত অগ্নিসংযোগ তাৰ পাছৰ পৰাই ক্ৰমাৎ অধিক উত্তপ্ত হৈ পৰিছে জিৰিবাম আৰু সেই জিৰিবামতেই নিৰাপত্তাৰ দিশত কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে এক প্ৰকাৰ দুভাগত বিভক্ত হৈ পৰিছে মণিপুৰৰ জিৰিবাম কাইতিয়া তাৰেৰে বন্ধ ৰখা হৈছে গাঁৱৰ প্ৰৱেশ পথ আৰু আৰক্ষী নিৰাপত্তাৰক্ষীয়ে টহল দি থকা দেখা গৈছে আজি অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ পদক লৈ অনুষ্ঠিত হয় ভোটিং বিধায়কসকলৰ মাজত অনুষ্ঠিত হয় এই ভোটিং ইতিমধ্যে ভোটিঙত নিৰ্বাচিত হয় পেমা খাণ্ডু আকৌ এবাৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হ'ব পেমা খাণ্ডু কাইলৈ অৱশ্যে শপতগ্ৰহণ চাওনামেইন আৰু পেমা খাণ্ডুৰ মাজত হৈছিল নিৰ্বাচন দুয়োৰে মাজত হয় তীব্ৰ প্ৰতিদ্বন্দ্বিতা এতিয়া উপ মুখ্যমন্ত্ৰীৰ দৌৰত আছে চাওনামেইন মুখ্যমন্ত্ৰীৰ পদক লৈ উচ্চস্তৰীয় বৈঠকো হৈছিল কাইলৈ দিনৰ 11 বজাত অৰুণাচলৰ মুখ্যমন্ত্ৰীৰূপে শপত ল'ব পেমা খাণ্ডুৱে য'ত উপস্থিত থকাৰ সম্ভাৱনা আছে দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ और इस बार के चुनाव में जितने भी जो हमारा 46 बीजेपी एमएलए जो चुन के आए हुए हैं उन सभी को मैं अपने ओर से हृदय से बहुत बहुत धन्यवाद प्रकट करता हूं आज का एक हिस्टोरिक मीटिंग रहा है भारतीय जनता पार्टी लेजिस्लेटर्स मीट में कि तीसरी बार अरुणाचल के जनता के आशीर्वाद के कारण से यहाँ स्टेट में भारतीय जनता पार्टी का सरकार बनने जा रहा है आज हम लोग ने लेजिस्लेटर्स पार्टी मीटिंग में यूनिनमसली सभी लोग ने दोबारा फिर हमारा नाम को आगे भेजा है और अभी ऑनरेबल गवर्नर के साथ में बैठक हो गया है हम लोग अभी गवर्नमेंट फॉर्मेशन के लिए स्टेक क्लेम किया और गवर्नर साहब ने कल 11 बजे स्वेरिंग इन का समय भी दिया हुआ है तो सबसे पहले तो मैं अरुणाचल प्रदेश की सभी जनताओं को मैं अपने भारतीय जनता पार्टी की ओर से अपनी ओर से बहुत बहुत मैं धन्यवाद प्रकट करता हूँ হোজাৰ মোৰাজাৰত মাৰণাস্ত্ৰসহ ডকাইত গ্ৰেপ্তাৰ হৈছে ডকাইতৰ পৰা জব্দ এটা এয়াৰগান আৰু এটা 5.56 mm পিষ্টল ধৃত ডকাইতটোৰ নাম আব্দুল মতলিব মোৰাজাৰৰ চামৰালী বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে ডকাইতটো আব্দুল মতলিবৰ ঘৰ চামৰালীত যদিও ডিমাপুৰত বাস কৰিছিল ধৃত ডকাইতটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে এইবাৰ তেজপুৰত আৰক্ষীৰ জালত প্ৰবঞ্চক দম্পতী ৰেলৱেৰ চাকৰিৰ নামত আত্মসাত কৰিছিল 200,000 টকা গাড়ী চালক প্ৰমোদ ৰায় আৰু প্ৰমোদৰ পত্নীক আটক কৰা হৈছে ধৃত প্ৰবঞ্চক দম্পতীৰ ঘৰ তেজপুৰ গেৰেকীত মে মাহতেই ভুক্তভোগীয়ে থানাত দিছিল এজাহাৰ আৰু আৰক্ষীৰ জালত পৰিছে এই প্ৰবঞ্চক দম্পতী অৱশেষত ব
বোকাখাতত কুৱাত পৰি দুজন লোকৰ মৃত্যুৰ খবৰ। বোকাখাতৰ নাহৰজান বাগানত এই শোকাবহ ঘটনা সংঘটিত হয়। মৃত লোক দুজন বিকেশৰ নায়ক আৰু নবনায়ক। কুৱাত পৰা ছাগলী উঠাবলৈ গৈ মৃত্যু হয় দুজন। এই ঘটনাক কেন্দ্ৰ কৰি নাহৰজান বাগানত এক শোকাকুল পৰিৱেশৰ সৃষ্টি হয়। জাবগুৰিহাটৰ গোৱালগাঁৱত এক ভয়ংকৰ ঘটনা। যুৱকে ঘপিয়াই আহত কৰিলে পৰিয়ালৰ চাৰি সদস্যক। যুৱকজনৰ দাৰ খাপত আহত হ'ল পত্নী, কন্যা আৰু শাহু শহুৰ। পত্নী কন্যাক আগত আক্ৰমণ কৰিলে ৰেখা দাস আৰু পৰিস্মিতা দাস। তাৰপাছত শহুৰ আৰু শাহুক আক্ৰমণ কৰিলে সোমেশ্বৰ দাস আৰু শাহুৱেক অৱন্তী দাস। আক্ৰমণকাৰী যুৱকজন ৰাহুল দাস ওৰফে নিতুল। আক্ৰমণকাৰী ৰাহুলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে জামুগুৰি আৰক্ষীয়ে। আহত আটাইকেইজনক তেজপুৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হয়। পাৰিবাৰিক কণ্ডলৰ বাবে এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল। সুৰা জুৱা খেলক লৈ পত্নীৰে সংঘাত হৈছিল ৰাহুলৰ, আৰু তাৰ পাছত ক্ৰমান্বয়ে এই পৰিস্থিতিয়ে উত্তপ্ত ৰূপ ধাৰণ কৰে। কালি কাম কৰি পইচা আনিছিলে, অনা ৰাতি তাছ খেলিলে। তাছ খেলাৰ কাৰণে ঘৈণীয়েকে বাধা দিলে তাছ খেলিব যাব নালাগে। তাৰপিছত ৰাতি তাছ খেলি আহি পেলাই মাল চাল খাই আহিছে। খাই বৈ আহি মাৰপিট কৰি আমাৰ ঘৰলৈ পঠাই দিলে। পঠাই দি ইয়াৰ পিছততো সি যে ৰাতিপুৱা আহি এইবিলাক কৰিব বুলিতো কোনেও নাজানে। গিৰিয়েকে ঘৈণীয়েকক মাতিছে, গৈছে। যোৱাৰ লগে লগে ডাইৰেক্ট গেট চাকক মানে বাহিৰলৈ মাতিছে, আমাৰ ঘৰৰ পৰা আমাৰ ঘৰলৈ পৰা মাতিছে পেলা বুলি কৈছে, গৈছে চুৰি সোমাই দিছে। সোমাই দিয়ে তাৰপিছত চুৰি সোমাই দিয়াৰ পিছত দেউতা আহিছে, কিয় মাৰিছিলোঁ, দেউতাকো মাৰি দিলোঁ। দেউতাক মাৰোঁতে মা আহি গ'ল, মাকো সোমাই যেনে তেনে গপিয়াইছে আৰু ছোৱালীজনীক পানীত দাঙি পেলাই দিয়ে, হেঁচা মাৰি ধৰি আছে। ছোৱালীজনী কোন হয় আপোনাৰ? মোৰ ভাগি নহয়, তাৰ ছোৱালী হয়, তাৰ জীয়েক হয়। তাৰ জীয়েক? তাৰ জীয়েক, নিজৰ জীয়েক আৰু তাৰ ৱাইফ। মানে আপোনালোকৰ তেওঁ জোঁৱাই? মোৰ, আমাৰ জোঁৱাই হয়। ক'ত ঘৰ তেওঁ? তেওঁ ঘৰ কুৱামাত, মোৰ ঘৰ গোৱালগাঁও। কি নাম তেখেতৰ? তেওঁৰ নাম এনে ৰাহুল দাস, গাঁৱত নিতুল দাস বুলি মাতে। মই একো কোৱা নাই, মানে ছোৱালীজনী চোৱা, মই পিছৰ আগফালৰ পৰা আহি পাইছোঁ যে বৰিয়াকে ঘৈণীয়েকে দিয়েকে লাগি আছে। তাৰপৰা মই দেখিলোঁ যে হেল দুটা চাম দেখোন যাব, যেতিয়া চাকুখন তাই তাতে সোমোৱাই দিলে, মই তেতিয়া ধৰক যাবলগীয়া হ'লোঁ ওচৰলৈ। ওচৰলৈ গৈ মই তাক বোলো তই এইবিলাক কাম কিয় কৰিছে বুলি জেৰা পাই তালৈ কুকুৰ এটা মাৰিছে, মিছা কথা কম নাছিল। তেতিয়া সি চাকু দি দুইফালে মাৰিছে। বাতৰি দেখিলে সময় হৈছে বাণিজ্যিক বিৰতিৰ। নিযুক্ত হৈ তিহাৰ জেলত আছে 2019 চনৰ পৰা, আৰু এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈ বাৰামুলাৰ পৰা তেওঁ জয়ী হ'ল ইঞ্জিনিয়াৰ ৰচিদ। আনগৰাকী অমৃত পাল সিং ডিব্ৰুগড় জেলত বন্দী হৈ আছে 2023 চনৰ পৰা। তেওঁৰ বিৰুদ্ধেও ইউ এ পি এৰ অধীনত গোচৰ ৰুজু হৈছে। খালিস্তানী সন্ত্ৰাসবাদীৰে সম্পৰ্ক থকাৰ অভিযোগত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল, আৰু তেওঁক গ্ৰেপ্তাৰ কৰি পোনে পোনে ডিব্ৰুগড় জেললৈ লৈ অহা হৈছিল, আৰু তেওঁ ডিব্ৰুগড় জেলত বন্দী হৈ আছে। কিছুদিনৰ পিছতে লোকসভাত শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হ'ব, আৰু সেই অনুষ্ঠানত যিমানকেইজন সাংসদ নিৰ্বাচিত হৈ আহিছে, 543জন সাংসদ, তেওঁলোকক শপত বাক্য পাঠ কৰাব প্ৰ'টেম স্পীকাৰে। প্ৰথমতে ৰাষ্ট্ৰপতিয়ে আহ্বান জনাব সংসদৰ অধিৱেশনৰ, লোকসভাৰ অধিৱেশনৰ, আৰু ৰাষ্ট্ৰপতিয়ে এজন প্ৰ'টেম স্পীকাৰক নিয়োজিত কৰিব, নিযুক্ত কৰিব। আৰু প্ৰ'টেম স্পীকাৰজনৰ কাম হ'ল তেওঁ সেই সাংসদসকলক শপত বাক্য পাঠ কৰোৱা, আৰু সাংসদসকলে শপত বাক্য পাঠ কৰাৰ পিছত তেওঁলোকে এজন পূৰ্ণকালীন যি অধ্যক্ষ লোকসভাৰ, তেওঁক নিৰ্বাচিত কৰিব। এই যি শপত বাক্য, এই শপত বাক্য কিন্তু অমৃতপাল সিং আৰু আব্দুল শেখ ৰচিদেও শপত বাক্য পাঠ কৰিব লাগিব। অৰ্থাৎ সেই দিনটোত তেওঁলোকক পেৰলৰ যোগেদি ডিব্ৰুগড় জেল আৰু তিহাৰ জেলৰ পৰা উলিয়াই লৈ যাব লাগিব, সংসদৰ মজিয়ালৈ, লোকসভাৰ মজিয়ালৈ লৈ যাব লাগিব। আৰু তাৰপিছত তেওঁলোকে শপত বাক্য পাঠ কৰাৰ পিছত তেওঁলোকৰ যিটো কাৰণ, সেই কাৰণটো দৰ্শাই ছুটি বিচাৰিব লাগিব, কাৰণ সংবিধানৰ বাক্সাৰ নতুন আলিগুৰিত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত ভস্মীভূত এখন গেলামালৰ দোকান। এই অগ্নিকাণ্ডৰ ফলত আহত হ'ল এজন লোক। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হয় অগ্নিকাণ্ড। অশ্বিনী হীৰা নামৰ লোকজনৰ ঘৰত জুই লাগে, জুইত জাহ গ'ল বাসগৃহটোৰ সকলো সা সামগ্ৰী। পাছত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই, কিন্তু তাৰ পূৰ্বেই গাঁৱৰ লোকসকলে
তৎপরতা দেখালে আর জুই নির্বাপন বিশেষভাবে সহায় করে। সিলিন্ডার আনছিল, লিকে আছিল না কিহে, মোর ফাটানজা হয়েছে আজি। মই আর দেওয়ারটুক আর চাবা দিল, মোট সিলিন্ডারটু লিক হয়ে আছে, আসুয়া তুই চাহি হেনকে বলে চাবা যে গেল। সি রেগুলেটারটু খুলি দিলা, খুলি দিয়ে ভো ভোকে জুই লাগি গেল, তার হাত দুখান পুরা গেল, এফালে গোটে বেলা লাগিয়ে গেল আর মুঠতে শেষে আর মুঠতে দোকান ঘরটুও গেল, হাঁপাত ঘরটুও গেল। না ইয়ে আর চলিটো আসিল অসুখ, সি বাগার দিয়ে আসিল, মই আর তাক লই আনছো টানি ধুই, ফাটান জামর হয়েছিয়ে গোটে আর জ্বলি গেল আর নাইয়ে আর এক কলা পিহিরা গাও আর নতুন আলিগুড়ি সুপা নুমা গাড়ি খবর দিয়া হয়েছে, দুই নুমা গাড়ি খবর দিয়াতে ইফালে আমি গোটে মাহা গাঁর মানুহ নুমালে আমার গোটে। দাবী করা ধন নিবলে আহি আটক হল আলফা স্বাধীন দম্পতি, পত্নীসহ তেজপুর আরক্ষীর জালত নাও বৈশার যুবক ধৃত সঞ্জীব বড়ুয়া ওরফে দাদুল আর হাজুংলা। মিশন চারিআলিত নিবলে আহিছিল দাবী করা ধন, 2009 চনত আলফাত যোগদান করা সঞ্জীব 2016 চনত আরক্ষীর হাতত গ্রেপ্তার হয়েছিল, পরবর্তী সময় আলফারে সম্পর্ক রক্ষা করে চলিছিল। এবার মিজোরামত গুলিবিদ্ধ অসমৰ যুবক, গুলিবিদ্ধ যুবকজন করিমগঞ্জৰ নীলাম বজাৰৰ হায়দৰ আলী আইজলৰ এখন দোকানত কর্মরত যুবকজন, বুকুত বন্দুক টুয়াই দুষ্কৃতিকারীয়ে দাবি করেছিল 1,00,000 টাকা, যুবকজনে বাঁচিবলৈ চেষ্টা কৰোঁতেই গুলিয়ে বিদ্ধ করে যুবকজনৰ ভৰি। গুলিবিদ্ধ হায়দৰে দুষ্কৃতিকারীক ধৰি আৰক্ষী গতা দিবলৈ পাছত সক্ষম হয়, সাহসিকতাৰ প্রদর্শন করলে যুবকজনে। আহত হায়দৰ আলীক আইজল অসামরিক হস্পিটেলত ভর্তি করা হৈছিল, পাছত তেওঁ ডিসচার্জ হয় আর ডিসচার্জর পাছত তেওঁ আমার সাংবাদিকর আগত কিছু বক্তব্য আগবায়। মেরা নাম হায়দর আলী, হাম দোকান মে আলু কা বোরি কা উপর বৈঠা, তো আগকে বলা মালিক দোকান কাকা হয়, হাম বলা ও চাই পিনে কে লিয়ে গিয়া, তো হামকে বলা হাম বলা ভাইয়া কিয়া চাই, বলা এসে উদর উদর সে পিস্তল নিকালা, বলা 1,00,000 রুপিয়া দাও, হাম হাম বলা নাই পয়সা নাই মেরা পাস, বলা মালিকা নেই দাও, তো এসে বলনে কা বাদ মে আমারা উদর পকড়নে কা টাইম মে হাম এসে পিস্তল জো কিয়া, মেরা ইয়ে পাও মে জম হুয়া, তব হামকো ফির জো কিয়া হাম এসে উসকো পকড় কে রাখা, আদমি লোক বুলাই আদমি লোক আয়া উসকো পকড় কে ওয়াইএমএ পুলিশ লোক পকড় কে লেকে গিয়া। গুলিবিদ্ধ যুবকজনে কিদরে দুঃসাহসর পরিচয় দিছিল বা সাহসিকতার প্রদর্শন করেছিল সেয়া নিউজ 18ৰ ক্যামেরার আগতো বর্ণনা হিসাবে আগবহালে, সেই শিহরণকারী অভিজ্ঞতার গোটেখিনি তথ্য সংগ্রহ করলে আমার ডেপুটি এডিটর নিলয় ভট্টাচার্যয় আগবাইছে রিপোর্ট। মর ইয়াত বন্দুক ধরেছে কমানলা গুলাবে, মই ওলা নাই, তার পিছতে মই লগতে পয়সা নাই, মই এনেকা তার হাতত এনেকা মারিছো, মারা পিছতে মর ইয়াত এতিয়াও বন্দুকর গুলি ভরিত সুমাই আছে। এই মুহূর্তত মই মিজোরামর রাজধানী আইজলত আছো আর আইজলর বড়া বাজারত আছো, বড়া বাজারত এই গতিকে আছো কারণ মোর হইতে আছে হায়দৰ আলী। পোনপ্রথমে মই হায়দৰ আলীক মাইকটো দিয়ার আগত দুটা কথা কৈ লব বিচাৰিছো। আজি দুপৰীয়া ভাগত হায়দৰ আলী যি দোকানত কর্মরত এই দোকানখনত এজন ব্যক্তি আহে, ব্যক্তি আহি হায়দৰক প্রায় 1,00,000 টকা দাবি করে। হায়দৰে দোকানত মালিক নাই বা দিবলৈ অমান্তি হোৱাত বুকুত বন্দুক থৈ গুলি মারিব লওঁতে হায়দৰে কথমাপি বাচিছে আর বন্দুকর গুলি এতিয়াও এয়াচক এতিয়াও বন্দুকর গুলি ভৰিত সুমাই আছে, এই ভৰিৰ বুড়া আঙুলিত বন্দুকৰ গুলি সোমাই আছে। হায়দৰ এতিয়াও গুলিবিদ্ধ, ডাক্তৰে কেইদিনমান পিছত আকৌ ডাক্তৰ হস্পিটেললৈ মাতিছে, তাত গৈ তেতিয়া গুলি উলিয়াব। বাকীখিনি হায়দৰ আলী তেখেতৰ পৰা মই নিজেই গম পাওঁ। হায়দৰ প্ৰথমতে কোৱা কি হৈছিলে, পহিলে অসমতে কোৱা, মই ইয়াত থাকিছো না, তাহাৰ পিছতে কৈ যে দোকানৰ মালিক কত, মই কৈছো অলপ চাহ খাবলৈ গৈছে, তাই গৈছে, তাৰ পিছতে মই ইয়াত দিছি, তাৰ পিছত মোৰ ইয়াত বন্দুক ধৰিছে, ইয়াত কিমান ডাঙৰ বন্দুক, বন্দুক এইটো ইমান সৰু সৰু বন্দুকটো ইয়াত ধৰিছে, দুৱাৰ পিছতে কৈছে 1,00,000 ওলাবে, মই ওলা নাই, তাৰ পিছতে মই লগতে পইচা নাই, মই এনেকৈ তাৰ হাতত এনেকৈ মাৰিছোঁ, মৰাৰ পিছতে মোৰ ইয়াত গিৰিছে বন্দুক, আছে তাত ফুটি গৈছে, অঁ ফুটিছে, গুলি তাৰ ভিতৰতে আছে, ভিতৰতে আছে নাজানে, একো ডাক্তৰ জানে, ডাক্তৰে গুলি উলিয়াইছিলে নাই, ডাক্তৰে একো ওলা নাই, এছ পি আই কৰি কিনে কৈছে ফ্ৰাইডে আপোনাৰ চিকিৎসা কৰিব, এতিয়ালৈকে গুলি তাৰ ভিতৰতে আছে, বন্দুকৰ গুলি ফুটাইছিলে, গুলি লাগিছে, হয় বন্দুকটো যেতিয়া ইয়াত থৈছিলে ভয় লগা নাছিল নে? নাই ভয় একো খোৱা নাই, কেলে এটা বন্দুক যদি আপোনাৰ বুকুত লগাই ৰাখে তাৰ নিশ্চয়কৈ আপোনাৰ ভয়টো লাগিব, ভয় একো লগা নাই, পইচা আমি ভাবিছোঁ এইটো প্লাষ্টিকৰ না কিবা আছে, তাৰপিছত এনেকুৱা মাৰিছোঁ, এনেকুৱা ৰাউণ্ড লগাৰ পিছত মই এনেকুৱা মাৰাৰ পিছত মোৰ ইয়াত গৈছে,
আজি মই কেনেকা হোৱা তুমি বেলেগ মানুহ কাত মাৰি দিলে তো আৰু দিগদাৰী হব না, এইটো কাৰণে মই চলা নাই, তাক ধৰি ৰাখিছো। আজি মোক ইয়াত মাৰি তুমিতো মৰি যাব পাৰিলা হয়, মৰিলে বেলেগ মানুহ মানুহ বাচবা লাগে কাৰণে মই তাক ধৰি ৰাখিছো। হয়, ইয়াত যেতিয়া বন্দুকটো লাগিছিলে ইয়াতে যদি ফুটি গল হয়, ইয়াতে বোলে ঈশ্বৰ আল্লাহ আল্লাহ জানে, আল্লাহৰ দয়া বাচিছো। এতিয়া বিষাই থকা নাই? বিষাই আছে অলপ, বিষাই আছে। এয়া হল হায়দৰ আলী, আজি দুঃসাহ নিজৰ সাহসিতাৰ বাবে এতিয়া বহি জিয়াই আছে। অকমান যদি ভয় খালে হয় পরিস্থিতি বেলেগ হব পাৰিলে হয়। সঞ্জয় বৰা হৈতে মনিলয় ভট্টাচাৰ্য, বৰা বাজাৰ, আইজল, মিজোৰাম। গান গাই ভালপোৱা যোৰহাট তিতাবৰৰ এজন উদীয়মান যুৱক, প্ৰতিভাবান যুৱকজনৰ নাম পাৰ্থপ্ৰতিম শইকীয়া। কিন্তু এই পাৰ্থপ্ৰতিম এতিয়া হস্পিটেলৰ বিছনাত যুঁজ দিছে এক জটিল ৰোগৰ বিৰুদ্ধে। মহানগৰীৰ এ জি হস্পিটেলৰ আই চি ইউত চিকিৎসাধীন হৈ আছে পাৰ্থপ্ৰতিম। পিতৃহাৰা পাৰ্থৰ দুৰ্ভগীয়া মাতৃয়ে পুত্ৰৰ চিকিৎসা কৰিব নোৱাৰি সহায় বিচাৰিছে সুহৃদয় লোকৰ। বুধবাৰে পাৰ্থক জি এম চি এইচলৈ স্থানান্তৰ কৰা হ'ল যদিও বৰ্তমানেও সংকটজনক অৱস্থাতে আছে পাৰ্থ। এতিয়া পাৰ্থক লাগে ৰাইজৰ অকণমান সহায়। আজবল ছুপাৰ ফৰ্টিৰ চৰ্চাক লৈ মুখ্যমন্ত্ৰীৰ আক্ষেপ। চৰকাৰৰ নীটৰ কোচিঙৰ ফলাফলৰ চৰ্চা কিয় নকৰে কোনোৱে? সংবাদমেলত আক্ষেপ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। সম্পূৰ্ণ বিনামূলীয়াকৈ ৰাজ্যিক যুৱ আয়োগে দি আহিছে নীটৰ প্ৰশিক্ষণ। নীট পৰীক্ষাৰ ফলাফল ওলালেই ৰৌজাল বৌজাল হয় আজমল ফাউণ্ডেশ্যনৰ নাম। কিন্তু ৰাজ্যিক যুৱ আয়োগৰ ফলাফলক লৈ চৰ্চা নহয় কিয়? চৰকাৰৰ নীটৰ কোচিঙৰ ফলাফলৰ চৰ্চা কিয় নকৰে কোনোৱে? সংবাদমেলত আক্ষেপ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে। নীটৰ ৰিজাল্ট দিয়াৰ পিছত প্ৰত্যেকবাৰে আজমল ফাউণ্ডেশ্যনৰ কিমান ষ্টুডেণ্টে নীটত কোৱালিফাই কৰিলে তাৰ বিষয়ে আমি এটা ব্যাখ্যা দাঙি ধৰোঁ। কিন্তু আমি অসম চৰকাৰে ৰাজ্যিক যুৱ আয়োগ এটা গঠন কৰিছিলোঁ আৰু যুৱ আয়োগটোক আমি মূলতঃ দায়িত্ব দিছিলোঁ যে আমাৰ ইকনমিকভাৱে যিখিনি অৰ্থনৈতিকভাৱে পিছপৰা ছাত্ৰ ছাত্ৰীসকলক আমি যাতে মেডিকেল এণ্ড ইঞ্জিনিয়াৰিং এডমিশ্যনৰ কাৰণে আমি প্ৰশিক্ষণ দিব পাৰোঁ। ৰাজ্যিক যুৱ আয়োগে দি আহিছে নীটৰ প্ৰশিক্ষণ। সম্পূৰ্ণ বিনামূলীয়াকৈ ৰাজ্যৰ দৰিদ্ৰ আৰু মধ্যবিত্ত ছাত্ৰ ছাত্ৰীৰ বাবে চৰকাৰে নীটৰ কোচিঙৰ ব্যৱস্থা কৰিছে। ব্যক্তিগত খণ্ডৰ বিখ্যাত কোচিং চেণ্টাৰ এলেনৰ সৈতে টাই আপ কৰি নীটৰ কোচিঙৰ ব্যৱস্থা কৰিছে চৰকাৰে। ডিব্ৰুগড়ত প্ৰথমটো কেন্দ্ৰৰ পৰা এইবাৰ নীট পৰীক্ষাত অৱতীৰ্ণ হৈছিল 20 গৰাকী পৰীক্ষাৰ্থী। ইয়াৰে 153 গৰাকী মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত স্থান পাইছে। ইয়াৰে আকৌ 3 গৰাকীয়ে এইমছত আসন পাইছে। এই অনুষ্ঠানটো ডিব্ৰুগড় আৰু তেজপুৰত আমি চলাই আছোঁ। তেজপুৰটো নতুন, ডিব্ৰুগড়টো পুৰণা। ডিব্ৰুগড়ত এলেন বুলি এটা ইনষ্টিটিউটৰ লগত লগ লাগি আমি এই কামটো কৰি আছোঁ। 220 গৰাকী ষ্টুডেণ্টে এপিয়াৰ কৰিছিল ডিব্ৰুগড়ত, তাৰে 130 গৰাকী ষ্টুডেণ্টেই মেডিকেল এণ্ড ইঞ্জিনিয়াৰিঙত ছিট পাইছে। আৰু এই 153 গৰাকীৰ ভিতৰত 3 জনে এইমছতো ছিট পাইছে। ৰাজ্যিক যুৱ আয়োগৰ ডিব্ৰুগড় চেণ্টাৰত বৰ্তমান প্ৰায় 600 ছাত্ৰ-ছাত্ৰীয়ে পঢ়ি আছে। ডিব্ৰুগড়ৰ উপৰিও তেজপুৰতো চৰকাৰে আৰম্ভ কৰিছে নীটৰ কোচিং। তেজপুৰ কেন্দ্ৰত বৰ্তমান 100 ছাত্ৰ-ছাত্ৰীয়ে পঢ়ি আছে। বৰ্তমান প্ৰায় 600 ষ্টুডেণ্টে ডিব্ৰুগড়ত চৰকাৰী প্ৰশিক্ষণৰ সুবিধা লৈ আছে। এইটো যে খুব এটা প্ৰফেচনেলি কৰা হয়। তেজপুৰত CSRL বুলি এটাৰ লগত আমি লগ লাগি কৰি আছোঁ।
এই বছৰতে নলবাৰী শিলচৰ আৰু যোৰহাটতো আৰম্ভ হ'ব ৰাজ্যিক যুৱ আয়োগৰ নীটৰ কোচিং চেণ্টাৰ। তাৰ পিছত বঙাইগাঁও আৰু নগাঁৱত খোলা হ'ব কেন্দ্ৰ। এই বছৰতে নলবাৰী শিলচৰ আৰু যোৰহাটতো ৰাজ্যিক যুৱ আয়োগে এনেকুৱা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰিব, পাঁচটা প্ৰশিক্ষণ কেন্দ্ৰ। এই পাঁচখন জিলা হোৱাৰ পিছত নেক্সট আমাৰ টাৰ্গেট আছে যে বজালি জিলা আৰু বঙাইগাঁও জিলাত দুটা খোলাৰ কাৰণে। নীটৰ কোচিং চেণ্টাৰৰ লগতে স্কুলীয়া শিক্ষা উন্নত কৰাৰ বাবেও চৰকাৰে লোৱা পদক্ষেপৰ উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰতি বছৰে 126খনকৈ বিদ্যালয় নিৰ্মাণ কৰি আছে চৰকাৰে। 252খন স্কুলৰ পুনৰ নিৰ্মাণৰ কাম চলি আছে। বুধবাৰে চৰকাৰৰ কেবিনেট বৈঠকত আৰু 126খন বিদ্যালয়ৰ অনুমোদন দিয়া হৈছে। 21খন চৰকাৰী বিদ্যালয়লৈ 8 কোটি টকাকৈ দিয়া বুলি জনায় মুখ্যমন্ত্ৰীয়ে। প্ৰত্যেক বছৰে 126খনকৈ স্কুল আমি বনাই বনাই গৈ আছো। মোৰ ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন আছিল যে 500 স্কুলক আমি 7.5 কোটি 8 কোটি টকা দি আমি নতুনকৈ বনাম। চ' এতিয়ালৈকে আমাৰ 126x2 ইমানখিনি স্কুলৰ আমাৰ কাম চলি আছে। 252 স্কুল আমাৰ অলৰেডি কাম চলি আছে। আজি আমি আৰু 126খন স্কুল আমি অনুমোদন দিছোঁ। ইপিনে খেল মহাৰণৰ পৰা 250গৰাকী প্ৰতিভা সম্পন্ন ল'ৰা ছোৱালী বাছনি কৰা হৈছে। জুলাই মাহত আলোচনাৰ পিছতে তেওঁলোকক প্ৰশিক্ষণ দিব পৰা যাব বুলি জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়া।